মৰমৰ কণেহত তোমালৈ আটাইলৈ মৰম জনাই আজিৰ পাঠটি আৰম্ভ কৰিছোঁ। আজিৰ পাঠটি সকলোৱে গাওঁ আহা ভংগীমাৰ গীত। অ ককা হাতী, মই যে তোমাৰ নাতি, তোমাৰ তলত সোমাই থাকিম, মোক নালাগে ছাতি। মস্ত এডাল সুৰ আৰু মস্ত এটা পেট, চকু দুটা ইমান সৰু, লাজ লাগি যায় ধেত। অ ককা হাতী, মই যে তোমাৰ নাতি, মোৰ ওপৰত বহি নিদিবা, পেট যাব ফাটি। আকৌ এবাৰ। অ ককা হাতী, মই যে তোমাৰ নাতি, তোমাৰ তলত সোমাই থাকিম, মোক নালাগে ছাতি। মস্ত এডাল সুৰ আৰু মস্ত এটা পেট, চকু দুটা ইমান সৰু, লাজ লাগি যায় ধেত। অ ককা হাতী, মই যে তোমাৰ নাতি, মোৰ ওপৰত বহি নিদিবা, পেট যাব ফাটি। মৰমৰ কণেহত তোমালৈ আটাইলৈ মৰম জনাই আজিৰ পাঠটি আৰম্ভ কৰিছোঁ। আজিৰ পাঠটি সকলোৱে গাওঁ আহা ভংগীমাৰ গীত। অ ককা হাতী, মই যে তোমাৰ নাতি, তোমাৰ তলত সোমাই থাকিম, মোক নালাগে ছাতি। মস্ত এডাল সুৰ আৰু মস্ত এটা পেট, চকু দুটা ইমান সৰু, লাজ লাগি যায় ধেত। অ ককা হাতী, মই যে তোমাৰ নাতি, মোৰ ওপৰত বহি নিদিবা, পেট যাব ফাটি। আকৌ এবাৰ। অ ককা হাতী, মই যে তোমাৰ নাতি, তোমাৰ তলত সোমাই থাকিম, মোক নালাগে ছাতি। মস্ত এডাল সুৰ আৰু মস্ত এটা পেট, চকু দুটা ইমান সৰু, লাজ লাগি যায় ধেত। অ ককা হাতী, মই যে তোমাৰ নাতি, মোৰ ওপৰত বহি নিদিবা, পেট যাব ফাটি।